আৰু ৰাইজে এতিয়া কমপ্লেইন কৰি আছে ন মই কৈ তেওঁক আমাক হেৰি নোপোৱাকৈ থকা নাই তেওঁ ইনফৰ্মেশ্যন কৰি আছোঁ ফোন কৰি আছোঁ মানুহকেইটা মই নাপাওঁ এতিয়া চাওক যদি শুনক এতিয়া চাওক আপোনাকে যেতিয়া ঠিকাদাৰে গুৰুত্ব দিয়া নাইকিয়া আপুনি এতিয়া ঠিকাদাৰৰ তলত চলা নিচিনা হৈছে সেইটো কথা নহয় মই এতিয়া এই বস্তু ইনফৰ্মেশ্যন আমাৰ তেনেকুৱা কিছুমান ৰিপৰ্ট আহি আছে আমি তেওঁলোকক এতিয়া আমি ৰেক্টিফাই কৰিম আমি তেওঁক তেওঁক ব্লেকলিষ্টেড কৰক তেওঁ যিহেতু এজন আপোনাৰ নিজৰ মইমতালিত চলা ঠিকাদাৰ আৰু আপুনি যিহেতু ছাইডৰ ইনচাৰ্জ আপোনাকে যেতিয়া আপোনাৰ পদবীক মৰ্যাদা দিয়া নাইকিয়া আপুনি তেনেকুৱা ঠিকাদাৰৰ তলত চলা নিচিনাহে হৈছে আপুনি ঠিকাদাৰ বুঢ়া আঙুলিত ঘূৰি ফুৰা নিচিনা হৈছে মই কথাটো শুনক আপুনি আমি সেই প্ৰথমতে আমি গৈ পেলাই চামগৈ চোৱাৰ পাছত যে বস্তু বেয়া দেখোঁ তেতিয়া আমি তেওঁ ইনফৰ্মেশ্যন যদি তেওঁ ৰেক্টিফাই কৰিবলৈ কৈছোঁ নাই আপুনি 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 ছাইডৰ জে হিচাপে কওকচোন কামটো ভাল হৈছে নে বেয়া হৈছে ঠিক আছে কামটো বেয়া হৈছে আপুনি এতিয়া পদক্ষেপ কি ল'ব সেইটো কওক মই তেওঁক প্ৰথমে এতিয়া তেওঁক মই ইনফৰ্মেশ্যন দিম ইনফৰ্মেশ্যন দি পেলাই তেওঁক মই ৰিটাৰ্ণ দিম লগা হ'লে তেওঁ যদি নকৰে ইনিচিয়েটিভ নলয় তেতিয়াহ'লে তেওঁ মই উদ্ধতম কৰ্তৃপক্ষক মই খবৰ দিম কাৰণ কামটো আমি দিয়া নহয় তেওঁ তেতিয়া উঠাই দিয়ক নিশ্চিতভাৱে মাজুলীৰ উন্নয়নৰ বাবে বিভিন্ন আঁচনি আহিছে কিন্তু এই আঁচনিসমূহ আচলতে কেনেদৰে ৰূপায়ণ হৈছে সেয়া এক ডাঙৰ প্ৰশ্ন এই মুহূৰ্তত কাৰণ যিসমূহ উন্নয়নমূলক আঁচনি সেই উন্নয়নমূলক আঁচনিসমূহ সততে দেখা পোৱা গৈছে যে বিভিন্ন অনিয়মৰ মাজেৰে এইসমূহ নিৰ্মাণ কৰা হৈছে আৰু মই বৰ্তমান উপস্থিত আছোঁ মাজুলীৰ গোৱালগাঁৱৰ 1 নং এৰি চাপৰিৰ যিটো অংগনবাড়ী কেন্দ্ৰ এই অংগনবাড়ী কেন্দ্ৰৰ নিৰ্মাণ কাৰ্যত আচলতে বিভিন্ন অভিযোগ আহিছে উত্থাপন কৰিছে ৰাইজে আৰু মই এই অংগনবাড়ী কেন্দ্ৰৰ নিম্নমান এই অংগনবাড়ী কেন্দ্ৰৰ সন্মুখত উপস্থিত আছোঁ আৰু মই দেখুৱাইছোঁ সামগ্ৰিক পৰিৱেশ কাৰণ এই কেন্দ্ৰটোৰ যিসমূহ আচলতে যেনেদৰে নিৰ্মাণ কৰিব লাগিছিল তেনেদৰে নিৰ্মাণ হোৱা নাই বুলি ইতিমধ্যে অভিযোগ উত্থাপন হৈছে আৰু ইয়াৰ যিসমূহ দৰ্জা ইয়াত নিৰ্মাণ কৰা হৈছে সেইসমূহ আচলতে কাটি এনেদৰে ভাঙি নিৰ্মাণ কৰা হৈছে আৰু শিশুসকলৰ বাবে নিৰ্মাণ কৰা এই অংগনবাড়ী কেন্দ্ৰসমূহে কেন্দ্ৰসমূহত আচলতে বিভিন্ন সময়ত অভিযোগ উত্থাপন কৰা দেখা পোৱা যায় বিভিন্ন সময়ত এই অনিয়মৰ মাজেৰে নিৰ্মাণ হোৱাৰ অভিযোগ ৰাইজে কৰে আৰু বৰ্তমান সময়ত এই প্ৰায় 25 লাখ টকা বয়স সাপেক্ষ এই অংগনবাড়ী কেন্দ্ৰটোক লৈ বৰ্তমান ৰাইজে অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে আৰু ইয়াৰ লগত দল সংগঠনৰ প্ৰতিনিধি উপস্থিত আছে মই পুনৰ পুনৰ মন্তব্য ল'ম স্থানীয় ৰাইজৰ আৰু বিভিন্ন পৰিৱেশ দেখুৱাম আচলতে যেনেদৰে নিৰ্মাণ কৰিব লাগে তেনেদৰে নিৰ্মাণ হোৱা নাই অংগনবাড়ী কেন্দ্ৰ নাই হোৱা ইয়াত বহুত পুৰণি বস্তু লগাই থোৱা হৈছে এতিয়া দৰ্জাখিনি চাওকচোন চব ফটা চিটা আৰু এইবিলাক দৰ্জাই কেইদিন যাব এইফালে চাওক এইফালে এইফালে এইকেইখন দৰ্জা দেখিলে আপোনালোকে কৈ দিব যে এইটো কি বস্তুৱে তৈয়াৰ কৰিছে আৰু আমিতো বিশেষ নাজানো জনাটো আপোনালোকেহে জানিব যে এই দৰ্জাকেইখন চাই লওকচোন আপোনালোকে বৰ্তমান সময়ত অভিযোগ কৰিছে যে এইটো আচলতে যেনেদৰে নিৰ্মাণ হ'ব লাগে তেনেদৰে নিৰ্মাণ হোৱা নাই গতিকে চৰকাৰ প্ৰশাসনক কি আহ্বান জনাব কোনে নিৰ্মাণ কৰি আছে এইটো এই নিকিনি খোৱা খগেন শইকীয়া বোলে তাৰ ওপৰত আছে যদিও নাজানো তেওঁহে আহি থকা দেখিছোঁ আৰু কিমান দিন হ'ল কাম নকৰা বৰ্তমান এই এতিয়া 2 মাহমান হৈ গ'ল তেনেদৰে আছে অঁ তেনেদৰে আছে যিখন সমীপৰ যি প্ৰাথমিক বিদ্যালয় আছে সেইখনৰ শিক্ষক আছে আচলতে গাঁৱৰবাসীয়ে অভিযোগ উত্থাপন কৰিছে আৰু দল সংগঠনৰ লোকো আহিছে যেনেদৰে অংগনবাড়ী কেন্দ্ৰটো নিৰ্মাণ হ'ব লাগে বৰ্তমান হোৱা দেখা পোৱা নাই হয় মানে আগতেও এনেদৰে গোটাইছিলে মানুহ তেওঁলোকে মানুহ গোটাই পেলাই কমপ্লেইন দিব বিচাৰিছিলে তাৰপিছতে তেওঁলোকে আহি পেলাই দুৱাৰ খিৰিকী লগোৱা নাছিলে প্ৰথমতে তাৰপিছত দুৱাৰ খিৰিকী আনিলে দুৱাৰ খিৰিকীখিনি এতিয়া মানে যেনেকৈ লগাব লাগিছিল তেনেকৈ নাই লগোৱা চব কাটি পেলাই দুৱাৰ খিৰিকী মানে ম্যাদেই নহ'ব এইবিলাকৰ কাটি পেলাই লগাইছে কাৰণ এইখিনি ভাল নহ'ব আৰু দ্বিতীয়তে আপোনাৰ টাইলছ যিখিনি লগাইছে ৰেমটো পিছল ছাত্ৰ ছাত্ৰীৰ কাৰণে মানে উপযোগী নহয় অনুপযোগীকৈ আচলতে নিৰ্মাণ কৰা হৈছে হয় নিশ্চিতভাৱে আৰু মাজুলী জিলা ছাত্ৰ সন্থাৰ বিষয়ববী আছে যিহেতু যেনেদৰে উন্নয়নমূলক আঁচনিসমূহ ৰূপায়ণ হ'ব লাগে সেইসমূহ কিন্তু ৰূপায়ণ হোৱা নাই আৰু বৰ্তমান সময়ত আমি যিটো অংগনবাড়ী কেন্দ্ৰত উপস্থিত আছোঁ সেইটোতো বৰ্তমানলৈকে আচলতে এক অনিয়মৰ মাজেৰে নিৰ্মাণ হৈছে বুলি গাঁওবাসীয়ে অভিযোগ কৰিছে চাওক সমাজ কল্যাণ বিভাগে যিদৰে কণ কণ ছাত্ৰ ছাত্ৰীৰ কাৰণে এটা 25 লাখ লক্ষাধিক টকাৰে এটা অংগনবাড়ী চেণ্টাৰ তেওঁলোকক দিছে সেই চেণ্টাৰটোত আমি দেখিবলৈ পাইছোঁ বিভিন্ন আপোনাৰ ঠিকাদাৰ অনিয়ম কৰা দেখা পোৱা গৈছে আজি যদি চাই এই ঘৰটোত টাইলছৰ পৰা ধৰি
আপুনি কোনো ধৰণৰ দৰ্জা খিৰিকী লাগে কোনো ধৰণৰ কামৰ আপোনাৰ ফিনিচিং নাইকিয়া। আজি 25 লাখ টকাটো এটা সৰু টকা নহয় আৰু ইয়াত সম্পূৰ্ণ ঠিকাদাৰে কমিছন দিহে চৰকাৰে এটা প্ৰজেক্ট দিয়ে যাতে ঠিকাদাৰো যাতে লাভান্বিত হয়। কিন্তু কথাটো হৈছে ঠিকাদাৰে যদি এই কণ কণ ছাত্ৰ ছাত্ৰীসকলক যদি মাৰি পেলাই গোটেই ঠিকা পইচাটো আত্মসাত কৰিবলৈ বিচাৰে সেইটো হৈছে মহাপাপ। আৰু আমি জিলা প্ৰশাসনৰ মুৰব্বীগৰাকীক এটা কথা স্পষ্টভাৱে জনাব বিচাৰিছোঁ, যোনজনে ঠিকাদাৰ আছে, এজন খগেন শইকীয়া নামৰ যোনজন ঠিকাদাৰ আছে, তেখেতক আচলতে ব্লেকলিষ্টেড কৰিব লাগে। আৰু এনেধৰণৰ যোনখিনি কাম আছে, ৰাইজৰ কাৰণে অহা যোনখিনি কাম আছে, তেওঁ একেচাতে আত্মসাত কৰাৰ এটা পৰিকল্পনা কৰিছে আৰু এই পৰিকল্পনাটো যাতে তেওঁ সম্পূৰ্ণভাৱে কৰিব নোৱাৰে তাৰ প্ৰতি আমি জিলা উপায়ুক্ত আয়ুক্তগৰাকীক আমি আহ্বান জনাইছোঁ। আৰু তেওঁৰ ওপৰত এটা স্বজমিন তদন্ত কৰিব লাগে আৰু তদন্তৰ নামত কিন্তু তদন্ত হ'ব নালাগে, স্বজমিন তদন্ত কৰক। তদন্ত কৰি যোনখিনি আসোৱা আছে এই আসোৱাখিনি সম্পূৰ্ণভাৱে আপোনাৰ আসোৱাখিনি দূৰ কৰি ৰাইজৰ কাৰণে কণ কণ ছাত্ৰ ছাত্ৰীৰ কাৰণে এই যোনটো অংগনাবাদী চৰকাৰে যোনটো ছাত্ৰ ছাত্ৰীৰ কাৰণে অংগনাবাদী ঘৰ দিছে এই ঘৰটো মুকলি কৰি দিব লাগে। নিশ্চিতভাৱে আৰু এই আচলতে কণ কণ ছাত্ৰ ছাত্ৰীৰ কাৰণে নিৰ্মাণ কৰা এই অংগনাবাদী কেন্দ্ৰসমূহ সম্পূৰ্ণৰূপে শুদ্ধকৈ নিৰ্মাণ কৰিব লাগে। অভিযোগৰ ক্ষেত্ৰত চৰকাৰ প্ৰশাসনে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰু এইসমূহ আচলতে কেনেদৰে নিৰ্মাণ কৰা হৈছে দেখিলেই বুজি পাব, যিহেতু এইসমূহ যি কণ কণ ছাত্ৰ ছাত্ৰীয়ে যেনেদৰে ইয়াত ভৱিষ্যতে পঢ়িব পঢ়া শুনা কৰিব, কিন্তু বৰ্তমান সময়ত চৰকাৰ প্ৰশাসনৰ দৃষ্টিগোচৰ কৰিবৰ কাৰণে দল সংগঠন তথা স্থানীয় ৰাইজে এই যি অংগনবাদী কেন্দ্ৰ নিৰ্মাণ হৈ আছে এইটোৰ ওপৰত অভিযোগ উত্থাপন কৰিছে। মাজুলী জিলা ছাত্ৰ সন্থাৰ সভাপতিগৰাকী আছে, কি ক'ব এই মুহূৰ্তত আচলতে ৰাইজে অভিযোগ উত্থাপন কৰিছে, আপোনালোকো আহি ইয়াত উপস্থিত হৈছেহি। গতিকে এই অংগনবাদী কেন্দ্ৰটো আচলতে যেনেদৰে নিৰ্মাণ হ'ব লাগে তেনেদৰে নহ'ল, আসোৱাহপূৰ্ণকৈ নিৰ্মাণ কৰা হৈছে। চাওক এই চেণ্টাৰটো যিদৰে মানে কাম কৰিব লাগিছিলে সেইগতে কাম হোৱা নাই। আমি আজি চাইছোঁ আপোনালোকে ইয়াত চালেই দেখিব 25 লাখ টকাও দিছে এইটো চেণ্টাৰ মডেল চেণ্টাৰ বনাবৰ কাৰণে, কিন্তু 25 লাখ টকাটোৰ মানে কামখিনিত 25 লাখ টকা খৰচ হৈছে নাই। আজি জিলা প্ৰশাসনে কোনো গুৰুত্ব দিয়া নাই, সেইকাৰণে জিলা প্ৰশাসনৰ অৱহেলাৰ কাৰণে এইবিলাক হৈছে। আৰু এই চৰকাৰখনে কৈছিলে যে চৰকাৰখনৰ দিনত দুৰ্নীতি কোনো নহয় বুলি, কিন্তু এই চৰকাৰখনৰ দিনত এই দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰবিলাকে কেনেকৈ সুবিধা পাইছে? আজি জিলা প্ৰশাসনে যদি এই বস্তুখিনি প্ৰথমৰ পৰা যদি ভালকৈ চালেহেঁতেন ইমান এই ঘৰটো ইমানখিনি হ'বলৈ নেপালেহেঁতেন। আপোনালোকে চাওক ইয়াত খিৰিকী হওক দৰ্জা হওক, দৰ্জাবিলাক এতিয়া চব খোল খাই যোৱা নিচিনা হৈ আছে, ইয়াত টাইলছ যিবিলাক লগাইছে বহুত কমতি দামী টাইলছ লগাইছে আৰু টাইলছবিলাক কোনো মানে ইখনৰ লগত সিখন নিমিলে। আমি জিলা প্ৰশাসনক অনুৰোধ জনাইছোঁ যে জিলা প্ৰশাসনে আহি এই কামটো চাওক, এই ঠিকাদাৰজনক ব্লেকলিষ্টেড কৰিব লাগে। খগেন শইকীয়া নামৰ ঠিকাদাৰজনে মাজুলীত বহুত দুৰ্নীতি কৰি আছে আৰু এনেকুৱা ঠিকাদাৰকতো এখন চৰকাৰে কাম নিদিওঁ বুলিয়ে কৈছিলে, নিদিয়াৰ পিছতো এনেকৈ দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰবিলাকে এইবিলাক কাম কৰিবলৈ ক'ত সুবিধা পাইছে? আৰু আমি ছাত্ৰ সন্থা মনে মনে নাথাকোঁ, ছাত্ৰ সন্থাই জিলা প্ৰশাসনক আমি আপোনালোকৰ থৈ অনুৰোধ জনাইছোঁ যে এই কামবিলাক বিচাৰ কৰক, এই ঠিকাদাৰজনৰ ওপৰত উচিত ব্যৱস্থা লওক। নিশ্চিতভাৱে আচলতে দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰসমূহৰ বিৰুদ্ধে উচিত ব্যৱস্থাৰ দাবী কৰিছে মাজুলী জিলা ছাত্ৰ সন্থাই। আৰু বৰ্তমান সময়ত মাজুলী জিলা প্ৰশাসনে এইসমূহ যি অনিয়ম বা যি অভিযোগ এই অভিযোগসমূহৰ ভিত্তিত তদন্ত কৰিবলৈ সকলোৱে আহ্বান জনাইছে। বেশি বোধ এনেই লগাইনি কি লগাই থৈছে চব ৰেংখাই ৰেংখাই আছে। এইবোৰ কি কেইদিন যাব, সৌখন কেইদিন যাব?
কার্যত বৈধ আছে।